মজ্জা আহক আজি ভাপত দিয়া মাছ বনাও মানে এয়া সৰু মাছ মোৱা মাছ লৈছোঁ আৰু মোৱা মাছখিনি ধুনীয়াকৈ বাছি কুচি ধুনীয়াকৈ ধুই পখালি লৈছোঁ আৰু এইখিনি বনাবৰ কাৰণে লাগিব আমাক এটা পিঁয়াজ এটা বিলাহী নহৰু কেঁচা জলকীয়া জলকীয়াখিনি টুকুৰা টুকুৰকৈ কাটি লৈছোঁ জলকীয়াটো নিজৰ সোৱাদ অনুসৰি মানে কম বেছি পৰিমাণ কৰিব পাৰিব জ্বলা বেছি খালে দিব পাৰিব আৰু পিঁয়াজটো মই এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ লগতে বিলাহীটো টুকুৰা টুকুৰকৈ কাটি ল'ম সৰু সৰুকৈ মিহি কৰি এনেদৰে এটা পকা বিলাহী ল'ব আৰু মিহি মিহি কৰি কাটি ল'ব আৰু লাগিব ধনিয়া পাত এতিয়াতো ধনিয়াৰ ছিজন মাৰ্কেটত এভেইলেবল তো ধনিয়াও মিহি মিহি কৰি কুটি লৈছোঁ আৰু এই নহৰু কেইফুটা এনেদৰে থেতেলিয়াই লৈছোঁ এতিয়া এইখিনি আমি এখন ফল পেপাৰত আমি দিম যিহেতু কলপাত লগত নাই সেয়ে মই এইটো এলুমিনিয়াম ফইল পেপাৰ ইউজ কৰিছোঁ প্ৰথমে সৰু মাছখিনি মই ফইল পেপাৰত দি লৈছোঁ তাৰপিছত তাৰ ওপৰত দিছোঁ মই থেতেলিয়াই লোৱা নহৰু কেইফুটা তাৰ পাছতে দিছোঁ মই পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি আৰু তাৰ ওপৰত দিছোঁ বিলাহীখিনি আৰু শেষত ধনিয়া পাতখিনি এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ দিম মই এনেকৈ গোটেই চাৰিওফালে নিমখটো এনেদৰে দি দিছোঁ আৰু মিঠাতেলো অকণমান সৰহকৈ আৰু কেঁচা মিঠাতেল তাৰ ওপৰত মই এনেদৰে ঘূৰাই ঘূৰাই দি দিছোঁ আৰু লগতে দি দিছোঁ ওপৰত মান ধনিয়াও দুডালমান মই ওপৰতে কাটি দিছোঁ আৰু এয়া দিছোঁ বাৰীৰে ইলাচি নেমু আছিলে ইলাচি নেমুটো দিলে গোন্ধটো বৰ ধুনীয়া লাগে ইলাচি নেমু নাথাকিলে আপোনালোকে এনেও নেমু দিব পাৰিব আৰু এতিয়া এই গোটেইখিনি মই ভালদৰে সানি লৈছোঁ এয়া দেখিছে যাতে নিমখ আৰু মিঠাতেল গোটেইখিনি সকলোখিনি বস্তুতে মানে লাগি যায় ধুনীয়াকৈ গোটেইখিনি মই সানি ল'লোঁ আৰু এতিয়া এই ফইল পেপাৰটো এনেদৰে চাৰিওকাষটো এনেদৰে দেখুৱাৰ দৰে ধুনীয়াকৈ জাপি দিব আৰু এয়া চাওক কি ধুনীয়াকৈ সহজতে হৈ গ'ল নহয়নে এতিয়া এইটো আমি ভাপত কেনেকৈ দিম তাকে চাওঁ বলক এয়া মই গেছটো অন কৰি লৈছোঁ ইয়াতে লৈছোঁ মই এখন নন ষ্টিকি টাৱা টাৱাখন গৰম হোৱাত মই তাতে অকণমান মিঠাতেল দিছোঁ আৰু এডাল ব্ৰাছৰ সহায়ত গোটেই মিঠাতেলখিনি মই টাৱাখনতে এনেদৰে লগাই লৈছোঁ আৰু এতিয়া বেছি দেৰি নকৰি আমি যিটো ভাপত দিয়া মাছৰ ৰেডি কৰিছিলোঁ সেইটো ইয়াতে এনেদৰে বহাই দি গেছটো ল' ফ্লেমত ৰাখি এনেদৰে আপুনি ঢাকনাখন লগাই দিব আৰু অকণমান সময়ৰ মূৰত এইটো আকৌ ইলুটি কৰি দিব এয়া দেখিছে মোৰ অকণমান পানী ওলাই গৈছে মানে একো নাই সেইকণ পানীতে মোৰ গোটেইটো সিজি যাব আৰু এয়া মোৰ ভাপত দিয়া মাছ ৰেডি হৈ গ'ল এয়া দেখিছে এয়া খুলি দিয়াৰ লগে লগে যে কি ধুনীয়া এটা মানে গোন্ধ আহিছিল কি কম আৰু মজ্জা বাকী এনেদৰে কোনে কোনে বনাই খাই চাব খাই চাইছে মোক কমেণ্ট কৰি জনাব আৰু কলপাতত বা হালধি পাতত খালেতো আদা পাতত খুবেই সুন্দৰ লাগে কিন্তু মোৰ লগত কলপাত নাছিল সেই এনেদৰে বনালোঁ আৰু এয়া হাজবেণ্ডৰ থালি ৰেডি কৰিলোঁ ভাত আছিলে পদুনা চাটনি এয়া ভাপত দিয়া মাছ লগতে অমিতা খাৰ আৰু ফুলকবি আলু দি শ'ল মাছৰ তৰকাৰী বাছ আজি আমাৰ দুপৰীয়াৰ সাজটোত এনেকৈ আছিলে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মোৰ ফেচবুক পেজ শিখা বৰা হাজৰিকা ফ'ল' কৰি দিব আৰু ইউটিউব চেনেল শিখোজ ব্লগটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ আহোঁ নেক্সট ভিডিঅ'ত লগ পাম বাই